Welcome to Bollinger Hey traders. আজি কথা পাতিম আমি Bollinger ব্র্যান্ডৰ বিষয়ে তো এই Bollinger ব্র্যান্ড এটা ইন্ডিকেটৰ হয় তো এই ইন্ডিকেটৰডাল কি বুজায় বা কি কয় এই বিষয়ে জানো আহক Bollinger Band যিডাল ইন্ডিকেটৰ হয় এটা বহুত ইউজফুল ইন্ডিকেটৰ হয় ঠিক আছে তো এই যিডাল ইন্ডিকেটৰ আছে টেকনিক্যাল এনালাইসিসত ই বহুত ধৰণে সহায় কৰে যেনে কালি আমি আগৰ ভিডিঅ'টোত এমএসিডিৰ বিষয়ে জানিছিলো তো এমএসিডি যেনেকৈ ইন্ডিকেট কৰে তো Bollinger Bandও তেনেকৈ কিছুমান ইন্ডিকেশন দিয়ে কি ইন্ডিকেশন দিয়ে এই বিষয়ে জানো আহক Bollinger Band যিটো আছে তো এটো ইউজ কৰা হয় ডিটাৰমাইন কৰিবৰ কাৰণে মানে বুজিবৰ কাৰণে ওভাৰ গ্ৰোথ আৰু ওভাৰ সোল যিকিটা লেভেল আছে কোনটো জনত থাকিলে ওভাৰ সোল্ড হৈ যায় বা কোনটো জনত থাকিলে ওভাৰ গ্ৰোথ হৈ যায় তো এই বিষয়ে জানিবৰ কাৰণে ওভাৰ গ্ৰোথ বা ওভাৰ সোল্ড কি হয় যেটো মানে কি কোনো এটা এখন যেতিয়া চাৰ্ট চলি থাকে তো এই চাৰ্টখনৰ কিছুমান লিমিটেশন থাকে মানে কি কিমানলৈকে তললৈ যাব তাৰ পৰা কিমানলৈকে ওপৰলৈ আহিব পাৰিব তো তাৰ যেতিয়া ইয়াৰ পৰা ইয়ালৈ তললৈ আহিলে চাৰ্টত ঠিক আছে তো এইখিনিলৈকে যে আহিব তো ই যেটো জোন হয় ওপৰৰ লেভেলত ইয়ালৈকে গৈছে তলৰ লেভেলত ইয়ালৈকে গৈছে এটো কলনি হৈ থাকে সহমতে একে নাথাকে তো ইয়াত আগতে ইয়ালৈকে গৈছিলে ই যিবিলাক জোন আছে এই জোনবিলাকক আইডেন্টিফাই কৰিবলৈ সহায় কৰে এই Bollinger Band যিডাল ইন্ডিকেটৰ আছে ইন্ডিকেটৰডালে ঠিক আছে তো ট্ৰেডাৰ সকলে কিহৰ কাৰণে Bollinger Band ডাল ইউজ কৰে এই বিষয়ে জানো আহক আৰু কেনেকৈ এই যিডাল ব্ৰেণ্ড আছে মানে ইন্ডিকেটৰ আছে এডালে সহায় কৰে তো যেতিয়া এজন ট্ৰেডাৰে ট্ৰেড কৰে ঠিক আছে তেওঁলোকে সেল কৰে যেতিয়া প্ৰাইস যেটো আছে প্ৰাইসটো একদম আপোনাৰ যেডাল ব্যান্ড হয় মানে কি Bollinger Band ইন্ডিকেটৰ আছে ইন্ডিকেটৰডাল একদম ওপৰত থাকে ঠিক আছে আৰু যেতিয়া তেওঁলোকে সেই যে সেল কৰিলে হেতু বাই কেতিয়া কৰিব যেতিয়া আকৌ এই যেটো প্ৰাইস আছে প্ৰাইসটো Bollinger Bandৰ তললৈ গুচি আহিব ঠিক আছে এটা এটা এক্সাম্পলৰ কাৰণে এদৰে দি থোৱা আছে আৰু আপুনি উল্টা ভাবে ল'ব পাৰে যেতিয়া প্ৰাইসটো একেবাৰে তলত থাকিব এই সময়ত যিসকল ট্ৰেডাৰ আছে সেই ট্ৰেডাৰ সকলে কি কৰে তাত বাই কৰিব আৰু যেতিয়া ওপৰ পাই যাব তাত সেল কৰি দিব ঠিক আছে এডাল যি ইন্ডিকেটৰ আছে ইন্ডিকেটৰ ডালৰ আপোনাৰ ইয়াত এক্সাম্পল দি পেলাই দেখুৱা হৈ আছে ঠিক আছে তো ইয়াত সেল এন্ট্ৰি কোড হ'ব বাই এন্ট্ৰি কোড হ'ব বা এক্সিট কোড হ'ব এটা এক্সাম্পল হিচাপে দিয়া আছে মই যেটো কৈছিলো এটা Bollinger Band হয় ঠিক আছে তো এই ব্যান্ডৰ যেতিয়া ই ওপৰৰ প্ৰাইসটোত আছে তেতিয়া ইয়াত আপুনি সেল কৰিব আৰু যেতিয়া আহি পেলাই একদম তলত ক্লিক কৰিলে তাত আপুনি সেল এক্সিট কৰিব ঠিক আছে আৰু তাৰ পিছতে ইয়াত চাওক এই যেডাল হেৰি আছে তো ইয়াত আপুনি বাই কৰিব পাৰে কাৰণ এডাল একেবাৰে তললৈ আহি গৈছিলে তো ইয়াত আপুনি বাই কৰিলে আৰু যেতিয়া প্ৰাইসটো একদম এই Bollinger Band একদম টপত আছে বা ক্ৰস কৰি গুচি গৈছে তেতিয়া আপুনি বাই যেটো পজিশন বনাইছিলে এক্সিট কৰি প্ৰফিট ল'ব পাৰে তো এনেকৈ এই যেটো ইন্ডিকেটৰ আছে তো এই ইন্ডিকেটৰডালে কাম কৰে তো ইন্ডিকেটৰৰ কথা কৈ থাকোতে তো ইয়াত চাওক মই আৰু ইন্ডিকেটৰ বিলাকৰ বিষয়ে এবাৰ অকমান কৈ দিব বিচাৰিছো তাৰ পিছত মই চাৰ্টত গৈ পেলাই আপোনাক দেখাম এই ইন্ডিকেটৰডাল চিন্তা কৰিব নালাগে বাৰু ঠিক আছে তো তাত বহুতো টেকনিক্যাল ইন্ডিকেটৰ আছে ঠিক আছে তো মাৰ্কেটত বহুতো টেকনিক্যাল ইন্ডিকেটৰ আছে যিবিলাক আপুনি ইউজ কৰিব পাৰে তো ইয়াৰ যেটো নাম আছে তো ইয়াৰ কোনো অন্ত নাই মানে তো বহুতো ইন্ডিকেটৰ আছে আপুনি সবৰ বিষয়ে যদি জানিব যায় তো তেনে বহুত ইন্ডিকেটৰৰ বিষয়ে জানিব লাগিব ঠিক আছে তো তাৰে পৰা যিকিটা বহুত পপুলাৰ হয় বা বেছিকৈ ইউজ হয় কেইটামান ইন্ডিকেটৰৰ বিষয়ে মই আপোনালোকক জনাব বিচাৰিলো ইয়াত আৰু সেইটোৰে জনালো ঠিক আছে তো আমি কেনেকৈ জানিব লাগিব সকলো ইন্ডিকেটৰৰ বিষয়ে জানিব লাগিব নেকি এজন সাকসেসফুল ট্ৰেডাৰ হ'বৰ কাৰণে যদি আপোনাৰ মনত প্ৰশ্ন আছে তেনেহলে উত্তৰটো যদি ক'বলৈ যোৱা হয় উত্তৰটো হ'ব নালাগে তো এটো মই কোৱা কথা নহয় দিয়ক মই নালাগে বুলি কোৱা এই যেটো কথা এই কথাখিনি কোৱা হৈছে তো যেতিয়া এই মডিউলটো একচুয়ালি মই বনাই আছিলো তো তেতিয়া মই যিখিনি সহায় লৈছিলো তো মই কাৰ পৰা সহায় লৈছিলো তো এই বিষয়ে আপোনালোকে জানিব পাৰিব তাৰ কাৰণে আপুনি জানিব লাগিব চাব লাগিব ডিসক্লেমাৰ সেজনত তো সব ইয়াৰ পৰা মই জুৰোধাৰ এটা ভাৰ্চিটি বুলি মডিউল আছে তাৰ সহায় লৈছো ইনভেষ্টপেডিয়াৰ সহায় লৈছো আৰু যি ইন্টাৰনেটত ইনফৰমেশন এভেইলেবল আছে তাৰ সহায় লোৱাৰ লগতে মই যি জানো ইয়াৰ ওপৰত ভিত্তি কৰি পেলাই এই যেটো হেৰি আছে মডিউলটো বনোৱা আছে ঠিক আছে অকল এনেকুৱা নহয় যে এই মডিউলত যিখিনি লিখা আছে সব মই কোৱা কথা বুলি এনেকুৱা নহয় মই কোৱা কথা নহয় তো মই ইন্টাৰনেটত এভেইলেবল থাকে ইনফৰমেশন ইনভেষ্টপেডিয়া বা ভাৰ্চিটিৰ পৰা এভেইলেবল যিখিনি ইনফৰমেশন আছে তো তেওঁলোকৰ ইনফৰমেশনৰ লগতে মই যিখিনি জানো তাত সেইখিনিও এড কৰি দিলে তো তেনেকৈ এই যেটো আপোনালোকে সহজভাৱে বুজিব পাৰে তাৰ কাৰণে এই মডেলটো বনোৱা হৈছে ঠিক আছে তো ইন্ডিকেটৰৰ যিদৰে মই কৈ আছিলো আপোনাক ফিবনাচি এটো ইন্ডিকেটৰ নহয় বাৰু ঠিক আছে মানে ইন্ডিকেটৰ বুলি ক'ব পাৰি তো ফিবনাচিৰ বিষয়ে পিছত কথা মানে ফিবনাচি ৰিগ্ৰেছন হয়তো আগৰ ভিডিঅ'ত ইয়াৰ নাম শুনিছে তো মই যিদৰে কৈ আছিলো তো আপুনি সকলো ইন্ডিকেটৰৰ বিষয়ে জানিব নালাগে ঠিক আছে তো ইয়াত লিখা আছে আপুনি ইন্ডিকেটৰ বিলাক যি হয় ন আপোনাৰ যেটো টেকনিক্যাল এনালাইসিস আছে তাৰ কাৰণে আপোনাৰ মেইন টুল এটো নহয়
তো চাওক আপুনি এখন শ্বেয়াৰ মাৰ্কেটত আসল একচুৱেলি মেইন বস্তুটো কি হয় জানে এই চাৰ্টখন তো এই চাৰ্টখনত আপুনি চাই পেলাই বহুত কিবা কিবি বস্তু উলিয়াব পাৰে ঠিক আছে তো চাওক এই চাৰ্টখনত আপুনি এতিয়া কি দেখিছে যদি মই ইয়াত আপোনাক সুধো তো আপুনি যদি মাৰ্কেটত নতুন হয়তো আপুনি এইখিনি দেখিব পৰা নাই তো মই আপোনাক সহজ কৰি দিছোঁ আপোনাক চাওক এই ডাঙৰ যিডাল গ্ৰীণ কেণ্ডেল আছে এই গ্ৰীণ কেণ্ডেলডালৰ পৰা তো আপোনাক যদি সুধো মই এই অলপ ডাঙৰ ৰঙা কেণ্ডেলডাল এই কেণ্ডেলডালৰ ভিতৰত এইখিনি যিখিনি আপোনাৰ চাৰ্টত আছে এইখিনি কি দেখি পাই আছে আপুনি ক'ব নাই নৰ্মেল এখন চাৰ্টৰ নিচিনা দেখা পাইছোঁ যদিহে আপুনি নতুন আৰু ইয়াত মই কি দেখিছোঁ বুলি যদি আপুনি মোক সোধে মই ক'ম ইয়াত এটা মই পেটাৰ্ণ দেখি আছোঁ যিটো হেড এণ্ড শ্ব'ল্ডাৰ পেটাৰ্ণ সেইটো চাওক এইটো আপোনাৰ লেফ্ট শ্ব'ল্ডাৰ হেড ৰাইট শ্ব'ল্ডাৰ ঠিক আছে তো ইয়াত আপোনাৰ যিটো আপুনি তললৈ যাব এই যিটো পেটাৰ্ণ আছে তললৈ যোৱা পেটাৰ্ণ হয় এই বিষয়ে আমি জানিম তাৰ মাজতে ইয়াত যিহেতু মই আপোনালোকক দেখুৱাই এইবিলাক কৰিছোঁ সেইটোক আপোনাক কয় নেকলাইন বুলি ঠিক আছে যেতিয়া ইয়াত নেকলাইনটো ব্ৰেক কৰিলে তাৰপিছত এটা চান্সেছ থাকে তললৈ অহাৰ যিদৰে ইয়াত আপোনাৰ তললৈ আহিছে এইবিলাক চব পেটাৰ্ণ হয় এইবিলাক আপুনি চাৰ্টতে পাব আপুনি এভেইলেবল আপুনি যদি চাব যে বহুতো ইয়াত পেটাৰ্ণ দেখিব বহুত কিবা কিবি থাকিব আপোনালোকে জানিব পাৰিব ইয়াৰ পৰা আপুনি যদি গোটেই এইখিনিৰ পৰা এতিয়া মোৰ যদি ভিউ কি হয় মাৰ্কেটত যদি সোধে আপুনি ইয়াৰ পৰা ভিউ কি হয় মই যদি এনেকৈ চাওঁ মই ইয়াত আৰু এটা পেটাৰ্ণ দেখা পাই আছোঁ ইয়াৰ পৰা আপোনাৰ তললৈ যোৱাৰ এটা চান্স মোৰ লাগি আছে ইয়াৰ পৰা এটা তললৈ যাব পাৰে এনেকৈ এইটো এটা পেটাৰ্ণ হ'ব এইটো এটা পেটাৰ্ণৰ নিচিনাকৈ কাম কৰি আছে ইয়াৰ পৰা এটা তললৈ যোৱাৰ চান্সেছ মই দেখা পাই আছোঁ মোৰ তেনেকুৱা অনুভৱ হৈ আছে আৰু ইয়াত এই যিটো জোন আছে এইটো এটা ভাল ষ্ট্ৰং ছাপোৰ্ট জোন হিচাপে কাম কৰিব কাৰণ ইয়াৰ পৰা আগতে ফল কৰি গৈছে ঠিক আছে তো তেনেকুৱা বহুতো কাৰণ আছে বহুতো কিবা কিবি চাই পেলাই আপুনি ট্ৰেড কৰিব পাৰে নৰ্মেলি আপুনি যেতিয়া তাৰ কাৰণে আপোনাক লাগিব কি আপোনাৰ এক্সপিৰিয়েঞ্চ লাগিব চাৰ্টৰ ওপৰত ঠিক আছে তো এই বিষয়ে সাধাৰণ জ্ঞান বহুত হ'ল তো এতিয়া আমি যাওঁ ইণ্ডিকেটৰৰ বিষয়ে তো ইণ্ডিকেটৰৰ কথা এনেকৈ নকৰা নহ'ব মানে বেলেগ কথা পাতি থাকিলে নহ'ব ইয়াৰ কাৰণে আপুনি কি কৰিব লাগিব ইয়াত ক্লিক কৰক বিবি এইটো বিবি মানে বিকজ নহয় দেই এইটো বিবি মানে আপোনাৰ বলিঞ্জাৰ ব্ৰেণ্ড তো চাওক এই যিটো বলিঞ্জাৰ ব্ৰেণ্ড আছে তো ইয়াত চাওক এই ব্ৰেণ্ডডালে কেনেকৈ কাম কৰিছে দেখিছে কি ধুনীয়াকৈ ইয়াত দেখুওৱা আছে তো এইডাল যেতিয়া তলত আছিলে মানি লওক আপুনি ইয়াত চেল এতিয়া তলত আছে কাৰণে আপুনি এইখিনি জেগাত বাই কৰিলে বাই কৰোঁতে ইয়াৰ পৰা ওপৰলৈ গ'ল যেতিয়া ইয়াত ওপৰলৈ গৈছিলে ইয়াত আপুনি চেল কৰি দিব পাৰে তাৰপিছত আৰু অলপ ওপৰলৈ গ'ল তাৰপিছত তললৈ আহিলে বা আপুনি এইখিনিত এণ্ট্ৰি কৰিছিলে সেইটো কাৰণে ইয়াত এক্সিট কৰিলে আপুনি ৰ'লে অলপ সময় তাৰপিছত যেতিয়া দেখিলে আপুনি আকৌ ইয়াত ওপৰত গ'ল আপুনি ইয়াত চেল কৰি দিলে তললৈ আহিলে ঠিক আছে তো তেনেকৈ ইয়াত কাম কৰিব পাৰে ইয়াত আপোনাৰ তললৈ আহিছিলে এইখিনি সময়ত যদি আপুনি চেল কৰিলে পিছত আপুনি বাইক ইয়াত যদি আপুনি তলত আছিলে ইয়াত যদি বাই কৰিলে আপুনি প্ৰফিট ইয়াত ইনকাম কৰিব পাৰিলে হয় তো তেনেকৈ আপুনি এইবিলাক যি হেৰি আছে ইণ্ডিকেটৰ আছে ইণ্ডিকেটৰবিলাক ইউজ কৰিব পাৰে ঠিক আছে তো সকলোৰে সুবিধাৰ কাৰণে ইণ্ডিকেটৰবিলাক এভেইলেবল আছে আৰু আগৰ যিসকল ট্ৰেডাৰ আছিলে তো তেওঁলোকে মহান ট্ৰেডাৰ আৰু তেওঁলোকে বনাই থৈ গৈছিলে এইবিলাক ঠিক আছে তো এইডাল ইণ্ডিকেটৰ তো আশা কৰোঁ আপোনালোকে বুজিব পাৰিছে ইণ্ডিকেটৰডালে কি বুজায় তো মই যিদৰে আপোনাক অলৰেডি ক'লোঁ তো যেতিয়া বলিঞ্জাৰ ব্ৰেণ্ডৰ তলৰ যিডাল লাইন আছে এই লাইনডালৰ টাচ কৰিব বা ইয়াৰ তলত যেতিয়া আহিব সেই সময়ত আপুনি কৰিব লাগিব বাই তলত আছে ইয়াৰ পৰা কৰিব লাগিব বাই তাৰ পৰা ওপৰলৈ যোৱাৰ চান্স আছে ঠিক আছে যদি ইয়াত ওপৰত আছে বা ওপৰ লাইনডাল টাচ কৰি আছে বা ইয়াত ক্ৰছ কৰি গৈছে সেই সময়ত আপুনি কৰিব লাগিব চেল তাৰ পৰা আপোনাৰ তললৈ অহাৰ চান্স আছে যিদৰে আপুনি ইয়াত দেখিবলৈ পাইছে তেনেকৈ আপুনি ইয়াত চেক কৰি চাব পাৰে ইয়াত তলৰ পৰা ওপৰলৈ গৈছে আকৌ ইয়াত ওপৰৰ পৰা এনেকৈ তললৈ আহিছে আকৌ তলৰ পৰা আকৌ ওপৰলৈ গৈছে তো তেনেকৈ এই যিবিলাক হেৰি আছে ইণ্ডিকেটৰ আছে ইণ্ডিকেটৰবিলাকে কাম কৰে তেনেকৈ বহুতো ইণ্ডিকেটৰ আছে তো তাৰে ভিতৰত কেইটামান ইণ্ডিকেটৰৰ বিষয়ে মই আপোনালোকক জনাব বিচাৰিম আশা কৰোঁ ভিডিঅ'টো ভাল লাগিলে যদি আপোনাৰ ভিডিঅ'টো ভাল লাগিছে আৰু শ্বেয়াৰ মাৰ্কেটৰ বিষয়ে জানিব বিচাৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ভিডিঅ'টো লাইক কৰক তো সিমানেই আপুনি চাই আছিল বিলিং ট্ৰেড চাই থকাৰ বাবে ধন্যবাদ থেংক ইউ